অধিক ক্ষমতাশালী হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তিনি ৰাজ্যৰ নিৰ্বাচনৰ দায়িত্ব অসমৰ মুখ্যমন্ত্ৰীৰ ওপৰত। ত্ৰিপুৰাত ডক্টৰ হিমন্ত বিশ্বৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ। ত্ৰিপুৰাত পুনৰ হ'ব নেকি বিজেপিৰ চৰকাৰ? ডক্টৰ হিমন্ত বিশ্ব মূল প্ৰত্যাহ্বান হৈ উঠিছে বিৰোধী শিবিৰৰ বাবে। অসমৰ মুখ্যমন্ত্ৰীয়ে ঠিক কৰিব ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী। চুবুৰীয়া ৰাজ্য ত্ৰিপুৰাত পুনৰ বিজেপি চৰকাৰ গঠন কৰিবলৈ ৰাজনৈতিক সমীকৰণ চূড়ান্ত কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। যোৱা তিনিদিন ধৰি সীমামূৰীয়া ৰাজ্যখনত ধাৰাবাহিক নিৰ্বাচন চলাইছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মূলত হিন্দুত্ববাদৰ সফল প্ৰয়োগ কৰিবলৈ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ত্ৰিপুৰাৰ বাবে বিশেষ ষ্ট্ৰেটেজি লোৱাটো লক্ষণীয় হৈছে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীগৰাকীৰ বিশেষ ৰণকৌশলৰ বাবে অসমত হিন্দুত্ববাদৰ সফল প্ৰয়োগো সম্ভৱ হৈছে। গোসুৰক্ষা বিধেয়ক 2021, ড্ৰাগছ আৰু অপৰাধৰ বিৰুদ্ধে শূন্য সহনশীলতা, অবৈধ বাংলাদেশী মুছলমানৰ বিৰুদ্ধে কঠোৰ স্থিতি, চৰকাৰী ভূমি বেদখল মুক্ত কৰা, চৰচাপৰিসমূহত অপৰাধ নিয়ন্ত্ৰণৰ বাবে কঠোৰ স্থিতি, জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ আদি কাৰ্যৰ বাবে অসমত বিজেপিৰ ৰাজনৈতিক আৰু সাংগঠনিক শক্তি অভাৱনীয়ভাৱে বৃদ্ধি হৈছে। একেদৰে ত্ৰিপুৰাতো খিলঞ্জীয়া জনসাধাৰণৰ স্বাৰ্থৰ অৰ্থত বিভিন্ন আঁচনি গ্ৰহণ কৰিছে বিজেপিয়ে, আৰু সেই আঁচনিৰ সফল প্ৰয়োগ কৰিবলৈ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যি ৰাজনৈতিক কৌশল অৱলম্বন কৰিছে সেয়াও যথেষ্ট লক্ষণীয় হৈছে। নিৰ্বাচনী সভাসমূহত জনসাধাৰণৰ স্বতঃস্ফূৰ্ত সঁহাৰিও কম গুৰুত্বপূৰ্ণ নহয়। একে সময়তে ত্ৰিপুৰাত পুনৰ বিজেপিৰ চৰকাৰ হ'ব বুলিও অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ ওচৰত বাৰম্বাৰ দোহাৰিছে। আৰু তেনে পৰিস্থিতিত যদি ত্ৰিপুৰাত পুনৰ বিজেপিৰ চৰকাৰ গঠিত হয় তেন্তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পচন্দ অনুসৰিয়ে ত্ৰিপুৰাৰ পৰৱৰ্তী মুখ্যমন্ত্ৰীগৰাকীক বাছনি কৰা হ'ব। অন্যথা ত্ৰিপুৰাতো বিজেপিৰ অন্যতম ত্ৰাণকৰ্তা হৈছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী।